নমস্কার মই চক্রপানি পৰাখৰ আৰু আপোনালোকে সাবলৈ আৰম্ভ কৰিছে বাৰ্তালাপ আৰু আজি মই আপোনালোকক লৈ যাম ধেমাজি জিলাৰ অন্তৰ্গত হাবুঙলৈ মোৰ পিছফালে আপোনালোকে খুব ধুনীয়া এটা দৃশ্য দেখিবলৈ পাইছে এই মুহূৰ্তত মই আপোনালোকক ক'ব বিচাৰিছো হাবুং মানে কি হাবুং শব্দটোৰ অৰ্থ আৰু এই হাবুং শব্দটো আহিছে বড়ো আৰু কছাৰী ভাষাৰ পৰা আৰু হাবুং শব্দৰ অৰ্থ হৈছে মাটিৰে ভৰা এটা বিশেষ অঞ্চল আৰু হা মানে হৈছে মাটি আৰু বুং মানে হৈছে ভৰি পৰা এই হাবুং শব্দৰ পৰাই সৃষ্টি হৈছে হাবুঙৰ গতিকে এই হাবুঙত আছে এটা বিশেষ স্থান এটা বিশেষ মন্দিৰ বুলিও ক'ব পাৰে আপোনালোকে বা এটা খুব ধুনীয়া দৃশ্য মই আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ আজি আৰু এই হাবুঙৰ ইতিহাসৰ সম্পৰ্কে আপোনালোকক মই জনাম ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাওক কাৰণ গুৱাহাটীৰ পৰা মই ঢকুৱাখানা ঢকুৱাখানাৰ পৰা ধেমাজি ধেমাজিৰ পৰা হাবুঙলৈ আহিছোঁ এই হাবুং হৈছে পুৰণি কামৰূপৰ এখন ৰাজ্য আৰু এই হাবুং হৈছে আহোমৰ দ্বিতীয় অস্থায়ী ৰাজ্য আৰু এই হাবুং হৈছে বহুতে কয় যে লখিমপুৰ জিলাৰ অন্তৰ্গত আৰু বহুতে কয় দাবীও কৰে সেয়া ধেমাজি জিলাৰ অন্তৰ্গত কিন্তু এই হাবুং আকৌ মই কৈছোঁ এই হাবুং হৈছে আহোমৰ দ্বিতীয় অস্থায়ী ৰাজধানী হাবুং কেনেকৈ সৃষ্টি হৈছিল এই বিষয়ে আপোনালোকক কিছু তথ্য মই দি থওঁ সোৱণশিৰি নদী আৰু ব্ৰহ্মপুত্ৰ নদীৰ যি মিলন ক্ষেত্ৰ সেইখিনিকে হাবুং বুলি কোৱা যায় মোৰ পিছফালে যি আটক ধুনীয়া দৃশ্য দেখিবলৈ পাইছে এখন তোৰণ তোৰণৰ পিছত আগুৱাই আমি যাম এয়াই হৈছে বৰ্তমান চৰকাৰে নিৰ্মাণ কৰি দিয়া এখন খুব ধুনীয়া দৃশ্য মই দেখুৱাম আপোনালোকক ভিতৰত কি কি আছে এই সম্পৰ্কেও আপোনালোকে জানিব পাৰিব ইয়ালৈ আহিছে বহু লোক মই ধেমাজিলৈ অহাৰ লগে লগে এই দৃশ্যসমূহ আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ আকৌ কৈছোঁ আহোমৰ দ্বিতীয় অস্থায়ী ৰাজধানী আছিল এই হাবুং ভিতৰলৈ যাওঁ দশম শতিকাত হাবুং আছিল এখন প্ৰদেশ দশম শতিকাত কামৰূপৰ পাল ৰাজবংশৰ ৰজা ৰত্নপালে যিসকল ব্ৰাহ্মণ সম্প্ৰদায়ৰ লোক আছিল তেওঁলোকক বসতিৰ বাবে এই স্থানখিনি দিছিল এয়া এক ইতিহাস শিলালিপিত লিখা আছে এই ইতিহাস এই ইতিহাস যদি আমি চাওঁ তেতিয়াহ'লে মই পুনৰ কৈছোঁ পালবংশীয় ৰজা ৰত্নপালে ব্ৰাহ্মণসকলক বসতিৰ বাবে এই হাবুং অঞ্চলটো দান কৰিছিল হাবুং আহি পালোঁ মই ইতিমধ্যে কৈছোঁ আপোনালোকক খুব এটা ধুনীয়া পৰিৱেশ দৰ্শনাৰ্থীয়ে ভিৰ কৰে এই অঞ্চলটোত আৰু দেখিলে এটা খুব ধুনীয়া পৰিৱেশৰ সৃষ্টি হয় আৰু হাবুঙৰ এই বিশেষ স্থানটো কি কেনেধৰণে বিখ্যাত মই আগতেও কৈছোঁ আহোমৰ দ্বিতীয় অস্থায়ী ৰাজধানী প্ৰতিষ্ঠা কৰিছিলে ইয়াত এটা ঐতিহাসিক স্থান আৰু সোৱণশিৰি আৰু ব্ৰহ্মপুত্ৰৰ মিলনস্থলী আছিল এই হাবুং এই কথা মই আপোনালোকক কৈছোঁ হাবুঙৰ সৃষ্টি কেনেকৈ হৈছিল ইতিহাস কি এই সম্পৰ্কে আমি জানিব লাগিব দাদা আছে আমাৰ চাও পুষ্প গগৈ ডাঙৰীয়া নমস্কাৰ দাদা ভালে আছে নমস্কাৰ কিন্তু আমাৰ সেতিয়া আমাৰে কওক তেখেতে ঠিক আছে মই আপোনাৰ ওচৰৰ পৰা নিশ্চয় নিশ্চয় ভালে আছে মই হাবুঙৰ বিষয়ে কওকচোন এই ভাগৰ বিষয়ে কওক ইমান ফটো দেখি আছো বোলে এপাক নিজে আহিলো আপোনাৰ ফালৰ পৰা হয় হয় নমস্কাৰ মই আপোনালোকলৈ শুভেচ্ছা জনাইছোঁ আৰু শুভেচ্ছা জনাই ৰাইজকো শুভেচ্ছা জনাইছোঁ মই ক'বলৈ পাই আনন্দিত হৈছোঁ যে আমাৰে গৌৰৱ যে আমাৰ উপৰি পুৰুষ অসমীয়া জাতিৰ জনক যিজনে নামৰ পৰাই আপোনাৰ অসম অসম আহোম সৃষ্টি হ'ল আৰু অসমৰ পৰাই অসমীয়া জাতিৰ সৃষ্টি হ'ল সেইগৰাকী হ'ল চাউলুং চুকাফা গতিকে চাউলুং চুকাফাই এই ঠাইতে আহি 1239 খ্ৰীষ্টাব্দত ইয়াত পদাৰ্পণ কৰিলেহি প্ৰথমতে নাগালেণ্ডত আছিলে নাগালেণ্ডত নামি অভয়পুৰত থাকিলে অভয়পুৰ মানে এই শিৱসাগৰৰ তাৰ পৰা তেওঁলোকে বানপানী হোৱাত 1239 খ্ৰীষ্টাব্দত আহি ইয়াত পালেহি আহি তেওঁলোকে ইয়াতে 4 বছৰ থাকিলে কিন্তু 1244 চনত এটা বানপানী হোৱাত স্বৰ্গদেউ চাউলুং চুকাফাই ইয়াৰ পৰা তেওঁ প্ৰজাবৰ্গ আৰু বিষয়াবৰ্গৰ সৈতে প্ৰজা সমন্বিতে
তেখেত মানে আমাৰ প্ৰথমতে গৈ পাৰ হৈ গৈ পেলাই শিৱসাগৰ পালেগৈ। শিৱসাগৰৰ বিশেষকৈ হেৰি লিগিৰি গাঁও, তাৰপিছত চন্তক, শিমলুগুৰি এইবিলাক ঠাই পাৰ হৈ গৈ চৰাইদেউত চাৰিআলিখিনি ইয়াত থাকি গ'ল চাৰিবছৰ গ'লগৈ। আৰু এই হাবুঙৰ অৰ্থটো হ'ল এনেই হা মানে মাটি, বং মানে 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 বহল। শেহতীয়াকৈ এটা তথ্য পাইছোঁ, মই কৈ দিওঁ, হাবুং শব্দটো মানে টাই শব্দ। মানুহে আগতে বেলেগ বেলেগ ধৰণে কৈছিলে, কছাৰী কছাৰী শব্দ, চুতীয়া শব্দ কৈছিলে। আচলতে চাইনা, থাইলেণ্ড এইবিলাকৰ হবুং হবুং বুলি শব্দই আছে, হবুং বা হপুং মানে পানী চানি হোৱা এখন হেৰি ঠাই। গতিকে এইটো ওখ পানী চানি হৈ থকা বা হেৰি কৰা ওখ ঠাই, কিন্তু মানে একেবাৰে বানপানী হোৱাও নহয়। গতিকে এই শব্দটো এই ব্ৰহ্মদেৱৰ দুজনমান মানুহে আহিছিলে, তেখেতলোকে কৈছে আৰু যে হয় এইটো সত্য কথা। গতিকে অন্য নামত নহয়, চুকাফাই থকা নামটো আন ভাষাৰ নাম কেতিয়াও নহয়, টাই ভাষাই হোৱা নাম। গতিকে হাবুং হ'ল টাই ভাষা, টাই ভাষা শব্দ। অলপ পৰিৱৰ্তন হৈছে, হাবুং এইটো টাই ভাষা শব্দ মুঠতে, হাবুং হৈছে এনেকৈ পৰিৱৰ্তন হয়, যেনে অসমটো এনেকুৱা হৈছে, আসাম অসম খেলি মেলি হৈছে, হ'বই। গতিকে এইটো এইটো অৰিজিনেল টাই শব্দ, মানুহে বিভিন্ন বিশ্লেষণ দিয়ে, হ'লেও মূলতে টাই শব্দ মই জনাবতে। হা মানে হৈছে পানী, আমাৰ বিশেষকৈ মানে এগৰাকী প্ৰত্নতাত্ত্বিক অসমৰ বিখ্যাত, তেখেতে হৈছে মানে ৰাজমোহন নাথ। এই ৰাজমোহন নাথ ডাঙৰীয়া বেকগ্ৰাউণ্ড অফ আছামিজ কালচাৰ বুলি গোটেই অসমৰ সভ্যতা সংস্কৃতিৰ বিষয়ে এখন কিতাপ লিখিছে, বেকগ্ৰাউণ্ড অফ আছামিজ কালচাৰ ইংৰাজীত। এই ডাঙৰ কিতাপখনত তেওঁ লিখিছে হা মানে এটা এনেই বড়ো ভাষাটো হা মানে মাটিয়ে হয়, আৰু বং মানে হ'ল বহল বা বিস্তৃত। এইটো ই আহোমৰো হ'ব পাৰে, বড়োৰো হ'ব পাৰে নামটো, বা বড়ো আহোমৰ মিক্সৰো হ'ব পাৰে, যি নহওক মানে বড়ো ভাষাত কিন্তু সেইটো হয়। গতিকে এইবুলি পেলাই তেখেতে লিখিছিলে, গতিকে মই এইটো কৈছোঁ। এই হাবুঙৰ আচল ইয়াৰ বিস্তৃতিও হ'ল আপোনাৰ হেৰি চামপৰা আৰু সোৱণশিৰিৰ পৰা প্ৰায় 29-30 কিলোমিটাৰ দীঘল আৰু 15 কিলোমিটাৰ বহল বুলি, ঢকুৱাখানালৈকে আৰু, তাৰমানে গোটেই এলেকাটোৱেই হাবুং। তাৰমানে এইটো আমাৰ প্ৰতিজন পণ্ডিতেই আপোনাৰ ডক্টৰ সৰ্বেশ্বৰ ৰাজগুৰু, বেণুধৰ শৰ্মা, আপোনাৰ তেওঁৰ পৰা আৰম্ভ কৰি সৰ্বেশ্বৰ বৰুৱা, লখিমপুৰৰ প্ৰত্নতাত্ত্বিক বুৰঞ্জীবিদ, গোটেই পণ্ডিতবিলাকে একমতে কৈছে যে এই সোৱণশিৰি আৰু চামপৰাৰ মাজৰ এই মানে প্ৰায় তাৰ পৰা আৰম্ভ হৈছে, হৈ এনেকুৱাকৈ 30 মাইল দীঘল আৰু 15 মাইল বহল এই এলেকাটো হৈছে হাবুং। আৰু এই এলেকাটোৰ এতিয়া মাজঠাইয়ে হৈছে এই এই অঞ্চলটো। গতিকে ইয়াতেই চাউলুং চুকাফা থাকিলে মাজঠাই বুলি, এইফালে ধৰক জোনাইলৈকে, এইফালে সোৱণশিৰিলৈকে, গতিকে এইটো কাৰণে এইটো হ'ল। আৰু ইয়াতে তেখেতে প্ৰায় এনেকৈ কোৱা হৈছে, 4 বছৰ আছিলে তেখেতে, 9000 প্ৰজা আৰু প্ৰায় বিষয়াবৰ্গ এইসকলক লৈ, ৰজা, স্বৰ্গদেউ, মন্ত্ৰী এইসকল লৈ, মন্ত্ৰী পাত্ৰমন্ত্ৰী লৈ আছিলে। গতিকে সেইকাৰণে ইয়াত 9000 মানুহ থাকিবলৈ হ'লে 282 বিঘা মাটি লাগিব। গতিকে হয়তো বাহিৰত যিখিনি মানে সৈনিক সেইখিনি থাকিলে, এইখিনিতে নহয়, এইটো ৰাজধানী ক্ষেত্ৰহে, ইয়াৰ বাহিৰৰ বৃহত্তৰ অঞ্চলটোত ৰাইজ আছে। ইয়াত তেওঁলোকে ৰাজধানী ক্ষেত্ৰটোত তেওঁলোকে মানে বসবাস কৰিছিলে। এই বসবাস কৰিবৰ কাৰণে তেওঁলোকে এই বাহিৰগড়ৰ ভিতৰ অঞ্চলটোত তেওঁলোকে মানে সৈন্যবাহিনী ৰাখিছিলে, বিষয়াবৰ্গ সৈনিকসকল, আৰু এই ভিতৰগড়ৰ ভিতৰটোত তেখেতসকলে বিষয়াবৰ্গতে আছিলে, প্ৰজাবৰ্গৰ সৈতে। গতিকে সেইটো কাৰণেই ইয়াৰ পৰিসৰটো বৃদ্ধি হৈছে, 282 বিঘা মাটি। এতিয়া সম্প্ৰতি ইয়াত 282 বিঘা মাটিৰ ভিতৰত বেদখল হৈছে, 182 বিঘা মাটিও নাই যে ভিতৰগড়ৰ ভিতৰত, আৰু ইয়াৰ ভিতৰত মাত্ৰ এতিয়া আমি 160 বিঘামান মাটিহে পাইছোঁ, আৰু তাৰ ভিতৰতো এতিয়ালৈকে আমাৰ 120 বিঘা মাটিহে আমাৰ হাবুঙৰ নামত ইতিমধ্যে অধিগ্ৰহণ কৰা হৈছে। ধন্যবাদ, ধন্যবাদ জ্ঞাপন কৰিছে। আৰু এটা মই কৈছে, ইমান ধুনীয়াকৈ নিৰ্মাণ কৰা হৈছে এইখিনি, দাদাই ক'ব, বুবুলদা ন, বাবুলদা, বাবুলদা, বাবুলদা ইয়াতে সম্পাদকৰ দায়িত্বত আছে। বাবুলদা, এইভাগক কি কয় আৰু এইভাগক কি কয়? এইটো হ'ল চাউচেনৰেন। চাউচেনৰেন মানে হ'ল ইয়াৰ উপপুৰুষসকলক শ্ৰদ্ধা কৰা হয়, পূজা কৰা হয়, আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ আশা আকাংক্ষা ইয়াৰ পৰা মানে খোজকাঢ়ি পাতনি বিচাৰি যাব পাৰিব। ইয়াত মানে ধৰি লওক আধ্যাত্মিকতা, ইয়াত আমাৰ টাই ধৰ্মৰ নীতি নিয়মেৰে পূজা পাতল কৰা হয়।
ইয়াত টাই ধর্ম নীতি নিয়মেৰে বিভিন্ন জাতি জনগোষ্ঠী বিভিন্ন ধৰ্মাৱলী মানুহে ইয়াত মানে তেওঁলোকৰ মনৰ হেৰি আশাৰ কাৰণে তেওঁলোকে ব্যক্ত কৰিব পাৰে আৰু তেওঁলোকৰ আশা পূৰণ হৈছে সেইকাৰণে ইয়ালৈ মানুহবিলাক আহি আছে আৰু ইয়াৰ পিছৰ যিটো হ'ল এইটো হফি হফি মানে এইটোৱে হ'ল তাত মানে হলুং আমাৰ হফি বুলি কোৱা হয় হলুং হফি আৰু হলুং হফি বা হফি তাৰমানে এই ডাঙৰ ঘৰটোত এইটোৱে কোৱা হয় যে মই আজি ছাৰহঁতৰ পিছত মই এতিয়া ইয়াৰ দায়িত্ব লৈছোঁ প্ৰথম আমাক চেতিয়া ছাৰ তাৰপিছতে গগৈ ছাৰ তাৰপিছতে মই মোৰ পিছত আকৌ প্ৰজন্ম আহিব তেওঁলোকে এই তেতিয়া আমি গছৰ তলতে কৰি পেলাই আমি ধৰি লওক এইখিনি পালোহি এতিয়া মোৰ পিছৰখিনি যিখিনি আহিব ধৰি লওক আমি সদায় ভালদৰে বিচাৰিম তাত তেওঁলোকক শিক্ষা দিয়া হ'ব যে আহি হাবুংটো কেনেকৈ ধৰণে কৰিব লাগিব বা ইয়াত যিসকলে টাই ধৰ্মৰ নীতি নিয়মেৰে পূজা পাতল কৰা হয় তেওঁলোকে পূজা কৰিব যাওঁতে তেওঁলোকে টাইত কথা ক'ব লাগিব টাইত ক'বলৈ যাওঁতেতো তাই শিক্ষাটো দিব লাগিব তাই শিক্ষা দিবৰ কাৰণে সেই ঘৰটো বনোৱা হৈছে তাতে আকৌ ধৰ্মটো যিহেতু টাই ধৰ্মৰ নীতি নিয়মেৰে গোটেই পূজা পাতলখিনি ইয়াত হয় চাউলুং চুকা ফ্ৰাই দিনৰ পৰা যিখিনি ধৰ্মৰ পৰম্পৰা যিখন মানে পুথি লৈ পেলাই তেওঁলোকে আজি এটা কাই লৈ পেলাই দিশ নিৰ্ণয় কৰিছিল এটা কাই লৈ পেলাই গোটেই সমগ্ৰ জাতি জনগোষ্ঠীৰ মংগল কামনা কৰিছিল এটা কুকুৰা লৈ পেলাই গোটেই জাতি জনগোষ্ঠীৰ মংগল কৰিছিল অসমখন সোণৰে গঢ়িব বিচাৰিছিলে এনেকুৱা ধৰণৰ চিন্তাধাৰা যিটো পূজা পাতল কৰা হয় সেই দীক্ষাবিলাক দিবৰ কাৰণে ধৰি লওক পৰিৱেশ এটা লাগিব তাত আমি টেবিলে সেই ল'ৰাবিলাকক শিক্ষা দিয়া হ'ব আৰু শিক্ষা ধৰি লওক এতিয়া পোন চাতেতো মৌলং কৰিব নাই পাকমৌলং পৰীক্ষা দিব লাগিব পাকমৌলং হোৱাৰ পিছত আকৌ মৌলং হ'ব লাগিব সেই মৌলংজনে আকৌ তেওঁ এনেকুৱা ধৰণৰ আমি কৰি তুলিব লাগিব গঢ়ি তুলিব লাগিব যে তেওঁৰ মনবিলাক এনেকুৱা হ'ব লাগিব যোনেই নাহক চব আমাৰ আৰু আমাৰে মানুহ আৰু তেওঁ যিধৰণে ভাবিছে যিধৰণে কৰিব বিচাৰিছে সেইধৰণে কৰিব পৰাকৈ আমি দেৱৰ ওচৰত আমি তেওঁ জনাব লাগিব যে আমি এই আপুনি আহিছে এতিয়া আপুনি ধৰি লওক আমাৰ মানুহৰ উচ্চাকাংক্ষা থাকে মনৰ ধাৰণাবিলাক বহুত থাকে মই সদায় ভাল কৰিব বিচাৰোঁ বেয়া যাতে কৰিব নোৱাৰোঁ পৃথিৱীলৈ মানুহ হিচাপে জন্মগ্ৰহণ কৰিছোঁ মানুহ হিচাপে মানুহৰ বাবে কাম কৰিব লাগিব কৰিব যাওঁতে ভাল কৰিব লাগিব সেইটো কি চিন্তাধাৰা তাত দিব পাৰিব লাগিব আমি এনেকুৱা ধৰণৰ এটা পৰিৱেশ গঢ়িছোঁ যাতে চাউলুং চুকা ফ্ৰাই অকল যে আহোমৰ কাৰণে কৰা নাছিল বিভিন্ন জাতি জনগোষ্ঠীৰ কাৰণে কৰিছিল কাৰণে কৰিছিল আৰু সেই ভেটিটো ইয়াতে আছিল সেই ভেটিটো আমি পুনৰ প্ৰতিষ্ঠিত কৰিব বিচাৰিছোঁ ইয়াত কিন্তু কৰোঁতে কৰি কাম কৰি যাওঁতে তাৰমানে কিছুমান খুঁটি নাতি থাকি যায় হয়তো ক'ৰবাত সৰু সুৰা ভুল আছে এই ভুলখিনি আপোনালোকৰ যোগেদি মানে হেৰি প্ৰতিফলিত কৰি ভুলটো দেখাই ভুলটো আমি চিনাক্ত কৰি শুদ্ধ কৰিবৰ কাৰণেহে পৰিৱেশ এটা আমি ৰচনা কৰা মই এটা কথা সোধোঁ এতিয়া মই গোটেই অসমখন মই ঘূৰি ফুৰোঁ দাদা যিহেতু এইফালে মই উজনিৰ ফালেও তাতো গৈছোঁ পুৰণি তেনেকুৱা কিবা সমল ইয়াত পোৱা গৈছেনে ইয়াত যেতিয়া এইটো খানোতে ইয়াৰ তলত মানে সৰু সৰু পাত্ৰ কিছুমান পালে পাত্ৰ মৃত পাত্ৰ পালে আগৰ দিনা মানে যিটো পাত্ৰ ভগ্ন ভগ্ন পাত্ৰ মিলাই দিলে এইটো মুংমাৱলুঙত চুকা ফাই য'ৰ পৰা আহিছিলে সেই অঞ্চলত পোৱা বৰ্তমানো তাত এনেকুৱা পাত্ৰ বনায় এনেকুৱা ধৰণৰ পাত্ৰ ইয়াত পাইছে গতিকে সেইটো একেবাৰে প্ৰমাণেই হয় যে চুকা ফাই সেই সময়ত তাৰমানে বেচিনটো হোৱা নাই মুংমাৱৰ পৰা চীনৰ মুংমাৱ চীন নহয় আৰু মুংমাৱ দেই গতিকে সেইটো বস্তু ইয়াত পোৱা যায় আৰু যদি আমি ভালকে খানি খনন কৰিলে নিশ্চয় পালন থাকে আমি ভালকে নকৰিলোঁ কিন্তু এইখিনি খনন বস্তুখিনি আছে ক'ৰবাত তেওঁলোকে ৰাখিছে যে এইফালে ইয়াতে তেখেতসকলৰ আমাৰ আহোমসকলৰ চগৰীসকলৰ লগত অহা বিশেষ বিষয়া ইয়াতে স্বৰ্গী হৈছিলে তাৰমানে মৃত্যু হৈছিলে মৃত্যুবৰণ কৰিছিলে গতিকে সেইকাৰণে ইয়াত সেইফালে দুটা তিনিটা মৈদাম আছে আৰু শ ধুই পেলাই যে এটা পুখুৰী খান্দি সকল যেতিয়া মৈদাম দিয়ে তেতিয়া এটা নতুনকৈ মাটি খান্দি তাৰ পৰা পানী উলিয়াইহে শটো ধুই পেলাইহে মৈদামত দিয়ে গতিকে সেইকাৰণে শ ধোৱা পুখুৰীও আছে আৰু মৈদাম দুটাও আছে গতিকে আৰু এইফালেও আছে গতিকে এনেকুৱাকৈ বহুতখিনি ইয়াৰ পুৰণি খুব ধুনীয়াকৈ কেৱল উজনিতে নাছিল মই আকৌ কৈছোঁ দ্বিতীয় ৰাজধানী উত্তৰ অসমতো আছিল কাৰণ হয়নে বৰ্তা সেইটোৱে মেইন কাহিনী আৰু খুব ধুনীয়া এই যে সমলবিলাক সমলবিলাক সংৰক্ষণৰ ব্যৱস্থা কৰিছেনে কেতিয়াবা সংগ্ৰহালয় হিচাপে ইয়াতো আৰু কিছুমান বস্তু আছিল ধৰি লওক আগৰ দিনৰ ধৰি লওক যেনেকে আমাৰ বানকাহী বানবাটি ধৰি লওক কাঁহৰ বাতি এইবিলাক যে আগৰ ৰজাবিলাকে ব্যৱহাৰ কৰিছিলে তেনেকুৱা বস্তু ওলাইছে সেই বস্তুখিনি আমি এতিয়া মৈধল কলেজৰ যিটো মিউজিয়াম তাতে ৰখা হৈছে ইয়াতে আৰু যিখিনি ভগ্নাংগত ছাৰে যিখিনি ক'লে মাটি তলৰ পৰা যিখিনি ওলাইছে এই খনাখিনি আমাৰ ইয়াতো আছে আমি কালি পৰহি ভাবিছোঁ মানে সেই বস্তুখিনিতো আমি প্ৰমাণ পালোৱেই এইটো আমি মানে এতিয়া হেৰিয়লৈ ফৰেঞ্চিকলৈ পঠিয়াম বুলি কালিয়ে পাতিছিলোঁ ইয়াতে বহি পেলাই যে বস্তুটো কিমান দিনৰ কি বস্তু আমি পুৰণিকৈ ফৰেঞ্চিকল আমি কমিটিৰ ফালৰ পৰা পঠিয়াম বুলি ভাবিছোঁ মানে মানুহে বিভিন্ন ধৰণৰ এনেই চালে বেলেগ কৰোৱা সমালোচনা কিছুমান নকৰে জানো কিন্তু ইয়াৰ যিটো মহত্ব সেইটোতো আমি চাউলুং চুকাফৰ লগত মানুহেই আমি যিসকলে এতিয়া কাম কৰি আছে আমি চবেই বিশ্বাস কৰোঁ যিসকলে এতিয়াও বিশ্বাস কৰা নাই তেওঁলোকক আমি বিশ্বাসটো দিয়াবৰ কাৰণে সেই বস্তুটো কৰিম বুলি ভাবিছোঁ ইয়াতে আপুনি চাব যে এটা পুখুৰী আছে পুখুৰীটোলৈ কোনো কাম কৰিবলৈ যাব নোৱাৰে জে চি বি যাব নোৱাৰে দেওলক দেওগতে মানে এতিয়া আজিও সেইটো মহাত আজিও আপুনি অমিত সৰুবৰ বিচাৰি আমি খান্দিছোঁ কিন্তু এতিয়াও খান্দিবলৈ
সম্পূৰ্ণ কৰিবলৈ এতিয়াও আমি যাব পৰা নাই, তাৰমানে তাৰ মহত্বটো এতিয়াও প্ৰমাণ আছে। আমি কাইলৈলৈকে আপুনি প্ৰমাণ পাব, আহিবলগীয়া প্ৰজন্মই সেইটো প্ৰমাণ পাব। গতিকে এনে সমালোচনা কৰিব লাগে বুলি কিছুমানে সমালোচনা কৰে, কিন্তু যে অকল শিৱসাগৰখনতেই আহোম আছিলে সেইটো কথা নহয়, গোটেই অসমখনতে আহোম ৰজা চালুং চুকাফাই ঘূৰি ফুৰিছিলে। কিন্তু এই ইয়াত যিটো আছে বেলেগত ক'তো নাই, মানে ইয়াত ইয়াত যিজন মানে চাউলুং চুকাফাৰ লগত মৌলুং আহিছিলে, মৌলুংবিলাকৰ ভাল আধ্যাত্মিক যিবিলাক ধ্যান ধাৰণাবিলাক ইয়াত থাকি গৈছে। আৰু সেইটো কাৰণে এতিয়া আপুনি চাব, কিবা এটা অনুষ্ঠান পাতিলে আমি সৎভাৱে কৰিলে আমি লগে লগে প্ৰমাণ পাওঁ। চৰাইদেউ ফালৰ পৰা জীয়া আহিব, চৰাইদেউ ফালৰ পৰা বতাহ বৰষুণ আহিব, আহি আমাৰ ইয়াত ধুনীয়াকৈ মানে হেৰি কৰি আপুনি আপুনি তেতিয়া থাকোঁতেও প্ৰমাণ পাইছে, আপুনিতো গম পাই আহিছে। গতিকে আৰু আৰম্ভণি হৈছিলে তেতিয়া, এতিয়াও আপুনি প্ৰমাণ পাব যে আমি সত্যটো সদায় জয়ী, আৰু সত্য কেতিয়াও ঢাকি ৰাখিব নোৱাৰে। যেনেকৈ জ্বলা জুই একোৱাক তিতা কাপোৰে ঢাকি ৰাখিব নোৱাৰে, সত্যক কেতিয়াও মানুহে ঢাকি ৰাখিব নোৱাৰে। সত্যটো সত্যই, আজি নহ'লেও কাইলৈ সত্য কথা ওলাবই। মই আৰু দুটা প্ৰশ্ন আছে, মই সুধিম। ড্ৰেগন চিম্বল হিচাপে কিয় আছিলে চুকাফাৰ? ড্ৰেগন চিম্বল তাৰমানে টাইবিলাকৰ মাজত ড্ৰেগন চিম্বলটো, ড্ৰেগন বুলি নহয় পাখি লগা সিংহ, এনে শব্দটো ড্ৰেগন হ'লগৈ আৰু। এনেকুৱা বস্তুটো একেবাৰে অতীজকালৰ পৰা, খ্ৰীষ্টপূৰ্ব বহুত চনৰ আগৰ পৰাই আছে। মানে যেতিয়া তেওঁলোকে ৰাজ ক'ৰবাত ৰাজধানী পাতে, ৰজা হয়, তেতিয়া এই এই উৰণীয়া সিংহটো ৰাজ ৰাজ প্ৰতীক হিচাপে এইটো গ্ৰহণ কৰে যিকোনো ক্ষেত্ৰত। পতাকাত চীন দেশত আজি কিছু বছৰ আগলৈকে, কমিউনিজম হোৱাৰ আগলৈকে আছিলে তাত, এইটোৱে পতাকা হৈ আছিলে। এতিয়াও ড্ৰেগন উৰণীয়া পাখি সিংহ এই এইটো মানে প্ৰতীক, থাইলেণ্ড টাইলেণ্ড চবতে আছে। যদিও থাইলেণ্ড বৌদ্ধধৰ্মী দেশ, তাত এই ড্ৰেগনৰ প্ৰতীকটো আছে, ব্ৰহ্মদেশত আছে, চানবিলাকৰ মাজত আছে, চীন দেশৰ প্ৰতিটো টাই জনগোষ্ঠীৰ মাজতে আছে, আনকি টাই বাহিৰৰ অন্যান্য জনগোষ্ঠীৰ মাজতো আছে। অসমৰ যেনেকৈ আহোমসকলৰ মাজেদিয়েই নিশ্চয় সম্ভৱ হ'ব পাৰে, সত্ৰ চত্ৰতো সোমাই গ'ল, এইটো আৰু অসমীয়া সংস্কৃতিৰ এটা অংগ হৈ গ'ল এইটো। গতিকে ড্ৰেগনটো ঐতিহ্য বহুত প্ৰাচীন, সেইটো মানে। আৰু এটা প্ৰশ্ন সুধি লওঁ আপোনালোকক টাই ভাষাটোৰ ওপৰত। উজনি অসমত মই সিদিনা গৈছোঁ, তাতো টাই ভাষা আমাৰ নতুন প্ৰজন্মক শিকোৱাৰ বাবে বৰ প্ৰবণ আহিছে, নতুনকৈ শিকিবলৈ বিচাৰিছে। ইয়াত তেনেকুৱা কৰাৰ পৰিকল্পনা আছে নিশ্চয়? পৰিকল্পনাটো আছে, পৰিকল্পনা মানে আমি এটা টাই বিশ্ববিদ্যালয় এখন খুলিবলৈ আমি পৰিকল্পনা কৰিছিলোঁ। তাৰমানে কি হ'ল, এতিয়া আপুনি চাওক বিদ্যালয়বিলাক চলি আছে, ধৰি লওক এতিয়া প্ৰাথমিক পৰ্যায়ত মাষ্টৰবিলাক দিয়া আছে, শিক্ষকবিলাক দিয়া আছে, তেওঁলোকে পঢ়াইছে। অঁ, যিটো 50 শিক্ষক এল পি স্কুলত তাহানি হিটাৰ ছেকেণ্ডতে দিয়া হ'ল, মানে 1993 দিয়া হ'ল। গতিকে এইটো চলি আছে, কিছুমান ৰিটায়াৰ হৈছে, আৰু শিৱসাগৰত 50 অসমৰ বিভিন্ন ঠাইত আছে। উজনি পাঠ্যপুথিত অন্তৰ্ভুক্ত কৰা অন্তৰ্ভুক্ত আৰু ক্লাছ একদম চৰকাৰী দৰমহা পায় তেওঁলোকে। তাৰপিছত অৱশ্যে নতুনকৈ হোৱা নাই, কিন্তু প্ৰাইভেট আমাৰ স্কুল আছে, যেনেকৈ পাঠশ্বুট চেণ্ট্ৰেল টাই একাডেমি বুলি আছে, তাত তাতে পঢ়ে বহুতে। তাৰ আণ্ডাৰত 3 বছৰীয়া কোৰ্চ, তাৰমানে তাৰ আণ্ডাৰত অন্যান্য একাডেমি স্কুলবিলাক বেলেগ বেলেগ জিলাত দুখন এখন আছে, ইয়াতো আছিলে আমাৰ, আনকি এই ভেটিটোতে আগতে চলিছিলে তাৰমানে। গতিকে এনেকৈ টাই ভাষা খালি প্ৰাইভেট স্কুলবোৰ ৰেগুলাৰ চলাবলৈ টান, টান কাৰণে মাজে মাজে মানুহে ৱৰ্কশ্বপ পতা নিচিনাকৈ কৰি আছে। আৰু ডিব্ৰুগড় ইউনিভাৰ্চিটিত এটা ডিপ্লমা কোৰ্চ আছে, টাই ডিপ্লমা কোৰ্চ, এতিয়া অৱশ্যে টাই ডিপ্লমা কোৰ্চটোৰ লগতে অন্যান্য অসমৰ ভাষা মিচিং বড়ো এইবিলাকো দলৰ লগত শিকিবলৈ দি দিলে। গতিকে বড়ো এনেকৈ তেনেকুৱা হৈছে, মানে টাই ভাষাও তাত পঢ়ে, টাই ভাষা শিক্ষা শিক্ষাটো চলি আছে তাত। শেষ প্ৰশ্ন কৰিম, কেইদিনমানৰ পিছতে যেতিয়া আপোনালোকে ইয়াত আহিব দৰ্শন কৰিবলৈ, ভিতৰত সোণৰ চাকি আৰু দাদাই ক'ব নেকি নামজাৰি কৰা যিটো পানী, এইটো সোণৰ সেইটো বনাই দিয়া এজন হেৰি দিম বুলি কৈছে, এজন উপহাৰ আমাৰ মুখ্যমন্ত্ৰীয়ে দিম বুলি কৈছিলে। গতিকে মুখ্যমন্ত্ৰী আহি তেওঁ ঘোষণা নিজে কৰি থৈ গৈছে, আৰু যিটো আমাৰ চাকি গছ লগাই যে সেইটো মানে সোণৰ এটা ডাঙৰ চাকি বনাই দিব, আৰু যিটো নামজাৰি কৰে পানী সেইটো সোণৰ বাতি বনাই দিব, জাৰি দিয়ে যে মানে নিয়াপলক বুলি কয়, এইটো ভুচি কৰা পানীটো, খান্দি আনি পানী আৰু অসমীয়ামতে। অঁ, সেইটো জাপানত বনাবলৈ মানে, সেইটো মুখ্যমন্ত্ৰীয়ে আমাৰ কমিটিলৈ মেছেজ দিছে যে এইটো চাকিখন লাগে, কেনেকুৱা ধৰণৰ হ'ব লাগে। এতিয়া আমাৰ যেনেকুৱা ধৰণৰ আছে আমি তেনেকুৱা ধৰণে বিচাৰিছোঁ, সেইটো আমি পিকচাৰটো CMৰ তালৈ পঠিয়াইছোঁ। আমি গম পোৱা মতে CMে কোৱা মতে যিহেতু জাপানত বনাব দিছে, আৰু কম দিনৰ ভিতৰতে আমাৰ ইয়ালৈ দিবলৈ আহিব, আহি তেওঁ যদিও পঠিয়াই দিয়ে, তেওঁ কিন্তু মেডাম ফিত আকৌ অহাৰ এটা চান্স আছে। কিন্তু আমি এতিয়া ধৰি লওক এতিয়া এই আপোনালোকৰ যোগেদি এটা আহ্বান জনাম যে আমাৰ চাউচাইডেন হলুং হপিটো আমাৰ যথেষ্ট নহয়, ইয়াত কালচাৰেল আপোনাৰ যেনেকৈ ধৰি লওক আমাৰ শিক্ষাটো আমি আগবঢ়াই নিবই লাগিব, সাহিত্যৰ দিশতো আমি আগবঢ়াই নিবই লাগিব, যে শিক্ষিত নহ'লে মানুহৰ সভ্য সমাজটো জীয়াই ৰাখিব নোৱাৰিম। সেইটো
মানে আমি টাই কালচারটো কালচারটো কথা আছে মানে সেইখিনিও আমাক সরকার সহায় করব লাগবে আর তেনকা ধরনের আমার এটা ধর ক্রীড়া ক্ষেত্রটা আমি আগবাই নিব লাগবে আমি এই পরিবেশ রাখিছো কিন্তু সেইখানে কোনে করব সরকারখনে করব সরকারখন আমার আমি বিভিন্ন জাতি জনগোষ্ঠী দিছো হয় সবকে দিয়ার আহমকটা দিবই লাগবে না লাগবে গতি সেইটা আমাক লাগবেই আর দ্বিতীয় কথা হল ইয়ার যখন সমাজ সমাজখন পরিবর্তন করবলে সরকার একটা ব্যবস্থা লোক লাগবে ধর বিভিন্ন কি কি ব্যবস্থা ললে সমাজবিল পরিবর্তন হবো তাহলে কালচার দিকত গোটে সমাজবিল এটা আমার সমাজবিল আমার যে গাঁলিয়া সমাজবিল আমি এই হাবুঙের যোগেদি কিছু পরিবর্তন করছো হাবুং হওয়ার পিছত কিন্তু আরো পরিবর্তন করার প্রয়োজন আছে যে নবপ্রজন্মবিল কত বিশৃঙ্খল হয়ে গেছে এই বিশৃঙ্খলতা পরিবেশ হাবুংখনের ওসর পাজর যা গাঁর সমাজবিল আছে সেইবিলাকও স্বাবলম্বী করব লাগবে সেইবিলাকও আমি মানে শুদ্ধ করব লাগবে মই কব বিচার যে এটা আমার করবলীয় কাম বহুত আছে ইয়াতে এটা আমি আমার পরিকল্পিত আসনি মতে আমি চাউলুং চুকাফা এটা প্রতিমূর্তি এটা বর্তমান ইয়াত বনাবলে আমার গভর্নমেন্টের ঘর আমি যোগাযোগ হয়ে আছে চাউলুং চুকাফা একটা বৃহৎ প্রতিমূর্তি আর ইয়ার উপরেও আমি চাউলুং চুকাফা মেমোরিয়াল লাইব্রেরি এন্ড রিসার্চ সেন্টার সেইটো প্রয়োজন আর একটা ডাঙর অডিটোরিয়াম আমাক লাগে ইয়াত মেল মিটিং করবলে সভাসমিতি করবলে গতি আমি একটা ডাঙর অডিটোরিয়াম আর এই চাউলুং চুকাফা মেমোরিয়াল লাইব্রেরি আর তার উপরেও রিসার্চ সেন্টার আর লগতে মিউজিয়াম এটা আর লগতে আমার এটা মানে হেৰি আমার গেস্ট হাউসটা অতক ধুনিয়া লাগে যেহেতু বাহিরের পর বিদেশের পর মানুষ আহিলেও যাতে থাকিপরা এটা অতক ধন্যবাদ জ্ঞাপন করছো এখানে আপনাদের সময় দিয়ার বাবে আর মই আপনাদের কোম যে সচাকৈ উজনির ফালে দেখিছো বিভিন্ন স্থানের পর লোক আহিছে আমার উত্তরপাড়ে এই হাবুঙে একটা পরিচয় গড়ি তুলব দেশ বিদেশের মানুষ আহিব ডেভেলপমেন্ট হব ট্যুরিজিমের স্পট হব আর আমার সংস্কৃতি আমার শিক্ষা আমার আহোমের যে পরম্পরা কৃষ্টি সংস্কৃতি সেয়া বিশ্বর দরবারত প্রতিষ্ঠা হব সেয়া আশা করছো সকলকে ধন্যবাদ জ্ঞাপন করছো আর খুব ধুনিয়া পরিবেশখিনি মই দেখালো আর সদায় আপনাদের কয় ড্রেগন নহয় এয়া উড়ন্ত উড়ন্ত সিংহ পাখি লগা সিংহ এয়া হয়েছে প্রতীক প্রতীক চাউলুং চুকাফার প্রতীক আছিল রাজপ্রসাদত ব্যবহার হয়েছিল আর সেই কুকুরাগী কি বলে কয়া হয় কুকুরাজনী কাইচেং মুং বলে কয় কাইচেং মুং মানে হুনলুং হুনলা দিনত স্বর্গের আসছে বলে কয় আর মানে দেহ কুকুরাটো মানে তাই ইতিহাসত একটা বিশেষ ভূমিকা আছে তার সেকারণে দেহ কুকুরা নামত এই আমি কইছো দেহ কুকুরা যেন আমার এই রক্ষী আছে মানে রক্ষক হয়ে আছে এনেকা ধরনের একটা বিশ্বাসত কইছো এনেকা অবশ্যই এই থাইল্যান্ড চাইনা সকল টাইম মানুষের মজার অলপ বেলা বেলেগ রূপত আছে এই গতি আমি এটা একটা নতুন রূপ দিয়ে কইছো আর অবশ্যই থাইল্যান্ডের বেশি মিলে এই ভালে আছো ভাল লাগিলে লগ পাই মই ফেন হৈ আছো বাৰ্তালাপ চাই থাকো আজি লগ পাই বহুত ভাল লাগিলে বাৰ্তালাপত ওলাই যাব হয়তো দাদা নমস্কার সূর্যদা আর অথনিবা কথা পাতি আছো সূর্যদা লগ পাম নে নাপাম পাম নে নাপাম লাস্টত গৈ পালোগে আর এয়া যে ভাস্কর্য শিল্প সেয়ায় খনিকর সূর্যদা সকল দায়িত্ববিল আপনি লৈছে বলে গম পাইছো ঘর ওসরতে ইয়ার জন্ম ঠাই বলি ডক্টর পুষ্প গোসাই কলে গোটেখিনি কথা দেগনদুর বা রঙিনা সিংহর কথা ঘরের ওসরতে অনুষ্ঠানটা হয়েছে আর সেই মানে কাল্পনিক যেটু আকারটো রূপ এটা দিবলে চেষ্টা করছো ইয়াতে মানে এখিনিতো এই বস্তুখিনি নির্মাণ করা হয়েছে ইয়ার যাক রং তুলিকা উপর সেইবিল বস্তু সূর্যদা আপনি করেছে নয় সেখানে মিস্ত্রিয়ে করেছে রিলিফ বা এনেকা আজকাপ চাখিনি এখানে করেছে এই ড্রেগ উড়ন্ত সিংহর মূর্তিখিনি আপনি বনাইছে আপনাদের যে ফটো উঠি আছে অকমান আগুয়াই যাও বলক আপনাদের যে ফটো উঠি আছে ফেসবুকত ইনস্টাগ্রামত যে দি আছে ইউটিউবার সকলে ভিডিও তৈয়ার করে আছে এই স্থানলৈ আহি ইয়ার এই শিল্প সমূহর সৃষ্টির আঁর ব্যক্তিগী সূর্যদা সূর্যদা আপনি হেৰিটো কি লিখে টাইটেল বৰুৱা সূর্য বৰুৱা আপনি ইয়ার বাহিরে আরোতো বহুত কাম করে আছে ইমান বহুত করা নাই কিন্তু মাঝে মাঝে মানে 3D ইলিউশন করো তাতে গুয়াহাটিতো করেছো কাইট ফেস্টিভেল আপনার ঘর ঢকুয়াখানা না ইয়াতে ওসর ইয়ার ওসর প্রায় 3 কিলোমিটার দূর হয় এই সন্মুখের যেকিটা এইকিটাও তো আপনার অকমান ওসরলে যাও বলো ভাল লাগবে তো সূর্যদায় এই সম্পূর্ণ আটক ধুনিয়া যেসমূহ দৃশ্য সেইসমূহ নির্মাণ করেছে কষ্ট আছে ইয়াত এটা স্কাপ নির্মাণ করতে কিমান সময় লাগিছে এক মাস লাগি যায় এটাত এটাত আর মেটেলটো কি হয় মেটেলটো
লোহার আছে ভিতরত ভিতরত লোহার জালি আছে তারপর সিমেন্ট বালি এনে কংক্রিট পুরা আর এই স্কাল্পটো বেলেগত বেলেগ বেলেগ হয় এটো আপনার একটা কল্পনা শক্তি হয় আপনি এনেকে কল্পনা কৰিছেন ডক্টর পুষ্পগু স্যারৰ হৈতে আলোচনা কৰি পেলাই এটো কৰিছো আর এই ভাগক এটো বাৰু আমি দেখিছো ফ্ল্যাগতো দেখা পাওঁ বিভিন্ন হেৰিয়া দেখা পাওঁ এটো ঠিক একেদৰে সিমেন্ট আৰু একে একে হাবি জংঘল অত্যব্য বাঘ ভালুক এইবিলাক নব্বৈ চনত নগেন হাজিকা আমি ধেমাজি জিলাখন 98 যেতিয়া নেকি হেৰি হৈছে গঠন হেৰি হৈছে তাৰপিছত মানে নব্বৈ চনত আমাৰ উপায়ুক্ত অতিৰিক্ত উপায়ুক্ত হিচাপে নগেন হাজিকা আছিলে তেখেতে আহিলে আহি পিনি তেতিয়া হাবি জংঘলৰ মাজত এটা সৰু বাহাংগজি থকা দ্বীপ আছিলে সেই দ্বীপতে তেওঁ থাকিলে কি মানে ভাঙি চালে চাই এখনে বোলে হাবুং হ'ব লাগিব গোটেই গড়টো চালে সৰু গড় চালে ভিতৰ বাহি গড় চালে চাই পিনি তেতিয়া ক'লে যে এইখনে হাবুং তেতিয়াৰ পৰা মানুহ এই ওচৰ পাজৰ মানুহ গোটেই অঞ্চলৰ মানুহ লাগি গ'ল ধেমাজি জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা মানুহ আহি গোটেই হাবি জংঘল মুকলি কৰি মেলি এই গোটেই বস্তুটো সজাই পেলাই আজি বৰ্তমান এই অৱস্থা ৰূপ পাইছে আৰু আৰু 1244 খ্ৰীষ্টাব্দত আহিছিলে চুকাফাই আহি তেওঁ আহি ইয়াত পৰাপন কৰি থৈ যোৱা যিখন ঠাই আমি আজি বিচাৰি লৈ সেইডোখৰ ঠাই আজি চুকাফাৰ সমন্বয় হিচাপে আমি ইয়াত মানে বিভিন্ন জনগোষ্ঠীৰ মানুহে ইয়াত পূজা পাৰ্বণ কৰিবলৈ আহে আৰু সকলোৱে মঙ্গলৰ অৰ্থে সকলোৱে নিৰ্দিষ্ট সময়ত আহি গুচি যায় এতিয়া মানুহ সমান্য বাঢ়িবলৈ ধৰিছে সমাগম এইটো কথা আৰু কি কি কৰা হ'ব প্লেনিং মতে এই চৌহদটো মনোৰঞ্জন ধেৰ আছে ইয়াত কৰিবলৈ আমাৰ মাষ্টাৰ প্লেন বনোৱা আছে মিউজিয়াম তোৰণখন অলপ কাম আছে আৰু একেবাৰে সন্মুখত এখন ডাঙৰ তোৰণ হোৱাৰ কথা আছে এইবিলাক প্ৰজেক্ট ৰেডি কৰা হৈ আছে লাহে লাহে ধন্যবাদ বহুত সময় কথা পাতিলোঁ আৰু এয়াই হৈছে হাবুং আপোনালোকৰ মৰমৰ হাবুং আহোম ৰজাৰ দ্বিতীয় ৰাজধানী এয়া হৈছে হাবুং আৰু হাবুঙৰ উন্নয়ন হৈছে উজনিৰ ফালেতো উন্নয়ন হৈছে আহোমৰ সেই ৰাজকীয় পৰিৱেশ আৰু আহোমৰ ৰাজকীয় পৰিৱেশ উত্তৰ পাৰে এই হাবুঙতো আছিল এই কথা আপোনালোকে ইতিমধ্যে প্ৰমাণ পালে মই ক'লোঁ যিমানখিনি ক'ব লাগে আৰু পিছফালৰ দৃশ্যসমূহ দেখা পোৱাৰ পিছত সকলো ইয়াত ফটো তুলিবলৈ আহে আহক আপোনালোক যিমান পাৰে আহক অসম নহয় ভাৰত নহয় বিশ্বৰ বিভিন্ন স্থানৰ পৰা আহক ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক যাতে সেইসকলৰ ওচৰতো পৰেগৈ যিসকলে হাবুঙৰ বিষয়ে নাজানে ধন্যবাদ।